হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ আগত লৈ আনিছোঁ চিকেন উইথ বাৰ্বিকিউ চচ। এইটো ষ্টাৰ্টাৰ হিচাপে খাব পাৰে বা এনেও ৰুটি পাৰাঠাৰ লগতো খাব পাৰে বা গৰম ভাতৰ লগতো খাব পাৰে। খুবেই টেষ্টি আৰু খুব কম সময়তে এইটো বনাব পাৰি, একদম সময় নালাগে। চ' আজি মই আপোনালোকক দেখুৱাম এইটো কেনেকৈ বনাব লাগে। ইয়াৰ কাৰণে কৰ্ণফ্লাৱাৰ, ময়দা, টমেট' চচ, চুপড অনিয়ন আৰু নহৰু আৰু আদা কাটি থোৱা, এয়া কেঁচা জলকীয়া, নহৰু আদা বাটা, তাৰপিছত এইটো ব্লেক পেপাৰ, এইটো হৈছে বাৰ্বিকিউ চচ। এইটো মই দেখাইছোঁ এইটো বস্তু, আৰু এইটো ঘৰতো বনাব পাৰে। মোৰ আগৰ ৰেচিপিত দেখিব মই কেনেকৈ বনাইছোঁ। আৰু এইটো হৈছে হোৱাইট ভিনেগাৰ। এতিয়া মই ইয়াত বন আৰু বনলেছ দুয়োটাই লৈছোঁ। এইটো এনেকৈও বনাব পাৰে বা বনলেছো বনাব পাৰে। আৰু এটা মই কণী লৈছোঁ, দেখিছে? এতিয়া মই কণীটো ইয়াত চিকেনৰ লগত দি দিম। এয়া দেখিছে, মই এতিয়া কণীটো চিকেনৰ লগত দি দিছোঁ। তাৰপিছত মই এটা এটাকৈ বস্তুবিলাক ল'ম। এয়া আপোনাৰ হোৱাইট ভিনেগাৰ 2 চামুচমান দিছোঁ, 2 বা 3 চামুচ দিব সৰু চামুচেৰে। তাৰপিছত এইটো নহৰু আৰু আদাৰ পেষ্ট দিছোঁ এইটো। তাৰপিছত এইটো মই এটা মিক্স কৰি ল'ব লাগিব। আগতে এই 3টা বস্তু মিক্স কৰি ল'ব লাগিব, নহ'লে একেলগে যদি মই ময়দা বা কৰ্ণফ্লাৱাৰ ঢালি দিওঁ তেতিয়াহ'লে ভালকৈ মিক্স নহ'ব, বস্তুখিনি ওলাই থাকিব, ক'ৰবাত মিক্স হ'ব, ক'ৰবাত গোটা পাতি থাকিব। অলপ নিমখ দিছোঁ, বেছি নহয়, অলপ এই চিকেনৰ হিচাপত অলপ মই নিমখ দিছোঁ। তাৰপিছত মই এইখিনি ভালকৈ মিক্স কৰিম। তাৰপিছত মোৰ মিক্স হৈ গ'ল। এতিয়া মই অলপ অলপকৈ, এয়া দেখিছে, ময়দা দিছোঁ 3 চামুচ দিছোঁ। তাৰপিছত মই কৰ্ণফ্লাৱাৰ দিছোঁ, এয়া দেখিছে, প্ৰায় 3 চামুচ। তাৰপিছত মই এয়া দিছোঁ, জলকীয়া গুড়ি দিছোঁ, এইটো কালাৰটোৰ কাৰণে, কাশ্মীৰী জলকীয়া গুড়ি দেই, এইটো এনেই জলকীয়া গুড়ি নহয়। তাৰপিছত পেপাৰ দিছোঁ, মানে ব্লেক পেপাৰ, ক'লা জালুকৰ গুড়ি। তাৰপিছত এইখিনি মই এনেকৈ ভালকৈ মিক্স কৰিম। এয়া দেখিছে, মই মিক্স কৰিছোঁ। তাৰপিছত এয়া মিক্স কৰাৰ পিছত এনেকুৱা হৈ যাব, এনেকুৱা হৈ গ'ল মোৰ মিক্স কৰাৰ পিছত। তাৰপিছত 20 মিনিট বা আধা ঘণ্টা মই এনেকৈ এখন ঢাকন মাৰি ৰাখি থৈ দিম অলপ সময়ৰ কাৰণে। তাৰপিছত প্ৰায় 20 মিনিটৰ পিছত মই এয়া চাইছোঁ, এয়া চাওক, এনেকুৱা হৈ গৈছে, ভালকৈ বস্তুখিনি মিক্স হৈ গৈছে। আৰু এটা মই বস্তু কথা এটা কৈ লওঁ, এই যে দেখিছে আপোনালোকে মোৰ পিঁয়াজ, এই নহৰু চপ্ট কৰা, এইটো দেখিছেনে কিমান মিহিকৈ হৈছে? আজি মই দেখুৱাম, এইটো মই একচুৱেলি কটাৰীয়ে নাকাটো, এইটো মই কেনেকৈ বনাওঁ মই আপোনালোকক আজি দেখুৱাম। এইটো দেখিছে, এইটো মই এমেজনৰ পৰা কিনিছোঁ আৰু দাম খুব কম, 150-140 পৰা দাম ষ্টাৰ্ট হয়। আপুনি এইটো খুব কম দামতে কিনিব পাৰি আৰু খুব ভাল, এইটো হেণ্ড গ্ৰেনাৰ বুলি কয়। তাৰপিছত এইটো মই এনেকৈ পেনত এনেকৈ অলপ তেল দিলোঁ ফ্ৰাই, চিকেন ফ্ৰাই কাৰণে। এইটো চিকেন খুব কম সময়তে বনাব পাৰি, একদম টাইম নালাগে, খুব টেষ্টি হয় খাবলৈ। সৰু ল'ৰা ছোৱালী, বিশেষকৈ ঘৰত ল'ৰা ছোৱালী থাকিলে খুবেই ভাল পায়। এয়া দেখিছে, মই এতিয়া চিকেনটো এটা এটাকৈ এনেকৈ দি যাম। আৰু জুইটো প্ৰায় বেছিকৈ ৰাখিছোঁ মই, বা মিডিয়ামতো ৰাখিব পাৰে, এইটো আপোনালোকে চাই ল'ব নিজৰ সুবিধামতে। কেতিয়াবা আমাৰ ধৰক বেলেগ ধৰণৰ ৰেচিপি খাওঁ বুলি ভাবিলে এইটো খুব কম সময়তে আপোনালোকে বনাব পাৰিব, খুব টেষ্টি হয়, খুব ভাল লাগে খায়, আৰু বেছি একো প্ৰিপেয়াৰো কৰিব নালাগে, এইটো কাৰণে ঝটপটকৈ মানে হৈ যায়। তাৰপিছত মই এটা এটাকৈ এনেকৈ চিকেনবোৰ দি গৈছোঁ। তাৰপিছত এনেকৈ মই লাহে লাহে লৰাই আছোঁ, এয়া দেখিছে। এতিয়া মোৰ গোল্ডেন নিচিনা হৈ গৈছে। তাৰপিছত মই এইটো প্লেট এখনত এনেকৈ থৈ গৈছোঁ, দেখিছে আপোনালোকে? এইটো আপোনালোকেও বনাবচোন ঘৰতে, খুব টেষ্টি লাগিব। আৰু এতিয়াতো ঠাণ্ডাৰ দিন, এতিয়া এইবিলাক খাই খুবেই ভাল লাগে, ইভিনিঙত এনেও বহি আমি খাব পাৰোঁ ঘৰতে, খুব টেষ্টি হয়। বা কোনোবা আলহী আহিলেও আপোনালোকে বনাই দিব, খাই খুব ভাল পাব। তাৰপিছত মই এতিয়া এটা এটাকৈ আকৌ চিকেনবোৰ আকৌ এনেকৈ দি গৈছোঁ।
এয়া দেখিছে কিমান মই জলদি জলদি সোনকালে মই বনাই গৈছো, দেখিছেনে খুব সোনকালে হয় এই ৰেচিপিটো। তাৰপিছত এটাত আকৌ মই এনেকৈ এতিয়া দি গৈছো আকৌ চিকেনবিলাক। মই চিকেন প্ৰায় 200 গ্ৰামছ বা 250 গ্ৰামছ সিমানেই লৈছোঁ, বেছি লোৱা নাই। তাৰপিছত মই এনেকৈ লাহে লাহে দি গৈছো, এয়া দেখিছে এইখিনি মোৰ এতিয়া ভজা হৈ গৈছে। তাৰপিছত মই এতিয়া প্লেটত থৈ দিম। এই ভজা হোৱা মানে আপোনাৰ চিকেন ৰেডি আৰু প্ৰায়। ইয়াৰ পিছত একো তেনেকুৱা কৰিবলগীয়া একো নাই। মই সদায় কওঁ যে ৰন্ধা বঢ়াটো বেছি একো টান বস্তু নহয় আৰু একদম সহজভাৱে বনালেই হ'ল। মানে বস্তুবিলাক আগত পিছত ঢালা এইবিলাক যদি মই বেছিকৈ দেখুৱাওঁ আপোনালোকক খুব টান লাগিব। সেইকাৰণে মই সহজতে সকলো বস্তু একেলগে যাতে দিব পাৰোঁ মই সদায় চেষ্টা কৰোঁ, খুব সহজকৈ বনাই দেখুৱাবলৈ মই চেষ্টা কৰোঁ। এয়া চাওক, এটা ৰেড কালাৰ এটা হৈ গৈছে, গ'ল্ডেন ব্ৰাউন কালাৰ মোৰ হৈ গৈছে। এনেকৈ ভাজিব লাগিব। তাৰপিছত এখন পেনত 1 বা 2 চামুচ মানে একদম কমকৈ মিনিমাম 1 চামুচকৈ মই তেল দিছোঁ, এয়া দেখিছে তেল দিছোঁ। তাৰপিছত মই এতিয়া ইয়াত এতিয়া মই এই কটা চপড অনিয়ন গাৰ্লিক আৰু জিঞ্জাৰ মানে নহৰু আৰু আদা এইটো কাটি থোৱা এইবিলাক মই দিছোঁ। এইটো ভাজিব নালাগে, ৰঙা হওকে ভাজিব নালাগে, জাষ্ট ঢালিব, বগা হৈ থাকিব লাগিব, জুইটো মিডিয়াম ফ্লেম দি দিব। তাৰপিছত এয়া মই বাৰ্বিকিউ চচ দিছোঁ। মোৰ আগৰ ৰেচিপিটো মই দেখাইছোঁ বাৰ্বিকিউ কেনেকৈ বনাব লাগে, এইটো ঘৰতে বনাব পাৰে। তাৰপিছত এইটো টমেটো চচ মই দিছোঁ। খুব সোনকালে হৈ যায় এই ৰেচিপিটো, একদম সময় নালাগে। আপোনালোকে চাবচোন মই কিমান কম সময়ত এইটো বনাই দিছোঁ। মানে চিকেনটো যদি এই আছো মই এতিয়া গ্ৰীণ চিলি দিছোঁ কাটি থোৱা, চিকেনটো যদি ভাজি থয় তেতিয়া উইদিন 5 বা 2 বা 5 মিনিটত এইটো ৰেডি আৰু খাবলৈ, একো কৰিবই নালাগে। তাৰপিছত এই চিকেনবোৰ মই এনেকৈ দি দিছোঁ। বাৰ্বিকিউ চচ মই এইকাৰণে দিছোঁ এটা স্মকি টেষ্ট এটা আহিব, আৰু চয়া চচ দিলে সেই টেষ্টটো নাহিব। সেইকাৰণে বাৰ্বিকিউ চচ দিলে বেছি ভাল টেষ্ট এটা হ'ব, ভাল ফ্লেভাৰ হ'ব। তাৰপিছত মই 1 চামুচ ইয়াত চেনি দিছোঁ, চেনিটো দিলে টেষ্টটো বেছি হ'ব, সেইকাৰণে খাই বেছি ভাল লাগিব। মই টেষ্টটো বঢ়াবৰ কাৰণে চেনি দিছোঁ আৰু টেষ্ট হিচাপে অলপ নিমখ দিছোঁ, বেছি নিমখ দিয়া নাই কাৰণ আগতেও মই অলপ নিমখ দিছোঁৱেই। তাৰপিছত মই এইটো লৰচৰ কৰিছোঁ, ভালকৈ লৰাইছোঁ, এইটো প্ৰায় মোৰ ৰেডিয়ে হৈ গৈছে। এয়া চাওক, একো কৰিব নালাগে, মই কৈছোঁ না খুব কম সময়তে এইটো বনাব পাৰি। এয়া এনেকুৱা কালাৰ কিমান ধুনীয়া হৈছে দেখিছেনে কালাৰটো, আৰু চচবিলাকো এনেকৈ আছে, আদা নহৰু জলকীয়া এনেকৈ মানে আছে, দেখিবলৈও ধুনীয়া লাগিছে, এটা ফ্লেভাৰ আহিছে, খুব ধুনীয়া এটা গোন্ধ ওলাইছে ইয়াৰ পৰা। এয়া তাৰপিছত অলপ মই চপড অনিয়ন দি দিছোঁ, মোৰ আজি স্প্ৰিং অনিয়ন নাই, স্প্ৰিং অনিয়ন দি দিলে বেছি ভাল লাগিব, দেখিবলৈও ভাল লাগিব, খায়ো ভাল লাগিব। এইটো আপোনালোকে ঘৰতে ট্ৰাই কৰিবচোন, খুব ভাল, খুব টেষ্টি, খুব খাব। আৰু মোৰ চেনেলটো চাই থাকিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে চোৱা নাই তেওঁলোককো মই চাবলৈ অনুৰোধ কৰিলোঁ। অ'কে, বাই বাই ফ্ৰেণ্ডছ, থেংক ইউ।